দেখা নাছিল আপোনালোকে এতিয়াও মানে ভাজি ভাজি লাল কৰি দিব লাগিব মাংসটো মানে স্কুৱেৰ চিষ্টেমৰ ৰেচি তো গাইছ ঘৰতে তামোল খুন্দা কুটিত বটি ল'ব লাগিব অলপ চলপ তামোল লাগিব গাইছ Welcome back. মানে কি বুলি কয় আজি মই এটা নতুন ৰেচিপি ভিডিঅ' হৈ দিছো আৰু আজি ৰেচিপিটোৰ নাম হৈছে চিকেন 350 আৰু চিকেন 350 নামটো কি কাৰণ হৈছে গাইছ মই কৈছো তাৰে আগত এটা ভয়ংকৰ মানে ঘটনা এটা আছে তাৰে আগত আহক চাও আৰু গাইছ মোৰ এই ৰেচিপি ভিডিঅ'ৰ কালত সে ভোকামৰ এখনিমান মাংস দেখা নাছিল আপোনালোকে এতিয়াও প্ৰায় 2 কিলো আছে মাংস আৰু এতিয়া আপোনাৰ পিয়াজ আদা ৰহুন আছে এখনি কৈ আছো পিছত মই মানে গাইছ মাংস যি ইমান হল মানে মই পুৱাই দিওঁতে কৈছিলো দুখত কৈছিলো মানে বহুত দিন মাংস খাব নাই লাগিছিল দামো ইমান গাইছ আনা নাই বহুত দিন আজি মই হৰাই নাপাতে আনি থৈছি আৰু ময়ো এতে মাংস নানা বুলি লৈছো দাম ডাবল লাগিছে গাইছ সেইকাৰণে এতিয়া মই ৰেচিপিটো ধুনীয়াকৈ বনাম এই দামটো যি গাইছ মাংস আনিছো যি চিকেন সেইকাৰণে নামটো দিছো চিকেন 350 নামটো কেনে আছে কমেন্ট কৰি জনাব আৰু ৰেচিপি ধুনীয়া হ'ব আজি আৰু গাইছ পিয়াজ দিছো 3টা আলু দিছো এটা জ্বালা আৰু এখনি ৰহুন গাইছ দুখীয়া মানুহ হ'ব আৰু সবতকৈ ডাঙৰ কথা আপোনালোকে ভাবিব পাৰে যে এই মেখা মাংস থি মাত্ৰ 2টা পিয়াজ মানে গাইছ আৰু মোৰটো পিয়াতে একটু পানী থোৱা সিনটেক্স নহয় আৰু 1000 লিটাৰ অলপমান থৈ দিম দে গাইছ পানী মাৰি কালি খাব পাৰি সেই গতিকে আজি ৰেচিপিটো আৰম্ভ কৰোঁ চিকেন 350 আৰু গাইছ আচাৰ শাস্তিটো আছে এতিয়া পুৱাজি মাংস কথা কৈ গৈছিলো মই নিজে মাংস আনিম বুলি পইচা অলপমান চুৰ কৰি নিছিলো বিছনাৰ তলৰ পৰাই সেই পইচা দি মই মাংস কিনিছো আৰু এখনে মাংস কিনি থৈছি ভালান খোৱা কথা তো গাইছ মানে কি বুলি কয় এফালে দি ভাত হৈ গ'ল আৰু এফালে দেখি পিয়াজ চিয়াজ আছে মই কুটপা লৈছোঁ মানে আৰু এফালে দেখি মাংসত মানে গৰম পানী দিছোঁ মানে গাইছ বিজানুটো কাটা যাব লাগিব না আৰু মই কুটি লোৱা মাংসটো আৰু এফালে দি ফেন লগাই লৈছোঁ মানে গাইছ এখানত ইমান হাল্লা পুৰা জাহাজ হৈ কিনিছোঁ এখন গোটাই 3000 টকা জাহাজ 2 মিনিট থৈ গম পাই আমি আছে তো গাইছ কি বুলি কয় মাংস বহা হৈ গ'ল চিকেন 350 তো একদম কমকৈ বনাইছোঁ দে গাইছ বেছি নহয় তো এতিয়া ভাজা হয় কথা গাইছ পুৰা কৰকৰীয়াকৈ ভাজা মানে ভাজি লাল কৰি দিব লাগিব মাংসটো পুষ্টি নেকি এফত দিবি পৰা নাই বহুত দাম মানে গাইছ খেলবা নোৱাৰে এইবিলাক বস্তু খেলি গাইছ পইচা ৰাখবা লাগিব গাইছ ইমান দাম বজাৰৰে ইমান লেগে লিখিছে যিটো বহুত খাইনা বুলি খাইছিল মাৰাইছে আৰু আজি মানে সন্মান পাঠাৰ মাংসতকৈ বেছি দাম হৈ যাব এতিয়া কেৰি আন পিছত গাইছ এনেই নকয় বিশ্বৰ ভিতৰত নাম্বাৰৰ মাংস বুলি কৈছে ব্ৰইলাৰক কিন্তু মাংস টক্কাত দিব নোৱাৰে সেইকাৰণে আমি চিকেন লাভাৰ তো গাইছ যিহেতু চিকেনৰ এটা মই চিক্ৰেট মছলা ইউজ কৰোঁ তো গাইছ আজি চিক্ৰেট মছলাটো মানে বটা নাই মানে স্কুৱেৰ চিষ্টেমৰ ৰেচি তো গাইছ ঘৰতে তামোল খুন্দা কুটিত বটি ল'ব লাগিব অলপ চলপ তামোল লাগিব গাইছ তামোল ফ্লেভাৰ হৈ যাব তো গাইছ কি বুলি কয় ফাইনেলি মানে একদম পুৰা চিকেন 350টো মানে চিকেন 350 ৰেচিপিটো হ'বলৈ হৈছে মানে গাইছ খোৱা পানী দিছোঁ আৰু এবাক চাইডে মোৰ বটি থোৱা আছে ডুবাইৰ পৰা অনা চিক্ৰেট মছলাটো গাইছ এতিয়া বহুত কিবা কানি আছে গাইছ উটৰ গুটো স্পেচিয়েল থাকে এতিয়া ইমান লেতেৰা বস্তু দিলে তো গাইছ মছলাটো দি পেলাই আপোনালোকে লাইট দিব মানে তল ওপৰ বোলা কথাটো আছে নহয় এনেকৈ থৈ দিব গাইছ হৈ থাকিব তো গাইছ ফাইনেলি ভাত খাব গ'লে বহি গ'লোঁ মানে আৰু আজি বেছি বহি থকা নাই মানে গাইছ চিকেনৰ দাম চিকেন 350 দামেই দেখিছোঁ চিকেনটো গাইছ তো এইবাক চাইডে আছে মোৰ ডাইৰেক্ট চিকেন ভাত মানে গাইছ কমকৈ লৈছোঁ দাম বেছি নাই গাইছ মই অলপমান বাইক এটা দি দিম আপোনালোকক সৰুকৈ মানে গাইছ মই আৰু সৰু সুৰা বিয়া চিয়া ৰান্ধিব পৰা হৈ গ'লোঁ গাইছ যদি ভিডিঅ' চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেল ছাবস্ক্ৰাইব কৰিব বাই বাই গাইছ হ'ব দিয়া কিমান চা